নারায়ণ নারায়ণ আজি আমাৰ পৰম সৌভাগ্য কাৰণ এই ত্ৰিজগতৰ প্ৰতি যদুপতিক লভিলো দৰ্শন হে বিশ্বব্ৰহ্মাণ্ডৰ গৰাকী হে প্ৰভু কমললোচন এই দিনহীন নাৰদৰ শত সহস্ৰ কোটি প্ৰণিপাত কৰিব গ্ৰহণ প্ৰভু কৰিব গ্ৰহণ উঠা উঠা দেৱৰী ভাল তোমাৰ আগমনত আমি অতিকে আনন্দিত হওঁ না আৰু তোমাৰ সমে আলোচনা কৰি পৰম তৃপ্তি আমি লভো সঁচানে প্ৰভু কিবা সন্দেহ নাৰায়ণ তেনে কথা কিয় কৈছে খেলিলা মই আপোনাক তুষ্টৰ কাৰণে দিনে নিশাই মাত্ৰ এই নাৰদে নিজৰ কৰ্তব্য কৰিছে পালন আৰু তেনেস্থলত এই জগতৰ পালনহাৰ নাৰায়ণক সন্দেহ কৰি কিয়নো দুবু প্ৰভু পাপসাগৰ দেৱৰ্ষি প্ৰভু তোমাৰ অবিহনে আমি যে অপূৰ্ণ নাৰায়ণ তুমি আমাৰ কীৰ্তি শিৰ প্ৰভু ধাৰা খাৰে ঢালি দিয়া হৰিনাম অমৃতৰ ধাৰা ইচ্ছামতে পান কৰি তৃপ্ত হওঁ মই আৰু তৃপ্ত হওক জগতবাসী মোৰ প্ৰাণ গোপাল দীনবন্ধু নাৰায়ণ ই মোৰ প্ৰাণ গোপাল দীনবন্ধু বাৰু দেৱৰ্ষি আছে নেকি কিবা সৃষ্টিৰ সংবাদ নাৰায়ণ স্বয়ং ত্ৰিজগতৰ প্ৰতি জনাৰ্দনকো আজি মই ক'ব লাগে এই সৃষ্টিৰ সংবাদ শুনক মই কওঁ সৌভমতী হাল বৈ ৰুক্মিণী দেৱীৰ স্বয়ম্বৰ সভাত পোৱা দাৰুণ অপমানৰ প্ৰতিশোধ ল'বৰ বাবে পৰিকল্পনা কিন্তু কৰিছে যুগুল প্ৰভু তেন্তে এইবাৰ ভীষণ দুৰ্যোগ মিলিব জগত ঘনে ঘনে উঠিব তৰংগ বসুধা বক্ষ প্ৰভু চলনাকাৰী কিন্তু চলনাত পাৰ্গ এই কথা মই আগেই জানিব লাগিছিল কিন্তু সেই জনাৰ্দ এই সৃষ্টিৰ আদি অন্ত বুজিব পৰা শক্তি মোৰ একেবাৰেই অভাৱ তথাপিতো প্ৰভু এটি কথা কওকচোন জানিব পাৰিছিলোঁ আপোনাৰ এই পাৰিষদ জয় আৰু বিজয়ে এই বৈকুণ্ঠ ধাম ত্যাগ কৰি সৌমত্য তিনিজনক কৰিছে ধাৰণ কিন্তু নাইঘা জানো তেওঁলোকৰ মুক্তিৰ সময় সমাগত দেৱৰ্ষি প্ৰভু নিশ্চয় তেওঁলোকৰ সময় হৈছে সমাগত না এইবাৰ দুয়ো দন্ত বক্ৰ আৰু শিশুপাল ৰূপে লোভিছে জনম দুয়োকে নিৰ্ঘাত বিনাশ কৰি প্ৰভু পুনৰ বৈকুণ্ঠত কৰিম স্থাপন নাৰায়ণ নাৰায়ণ বুজিলোঁ প্ৰভু বুজিলোঁ নাৰায়ণৰ মনত সংশয় ইচ্ছাময় তুমি ভগৱান ইচ্ছাপূৰ্ণ অৱশ্য হ'বই তোমাৰ বাৰু হে প্ৰভু এবেৰাকে পুনশ্চমলৈ তোমাৰ দুখানি চৰণত জনাই প্ৰণাম নিজ কৰ্তব্যৰ সেইটো সৱগ্ৰসৰ
নয়নে রুনা জুনা রুনা জুনা করিলু নত বাজে হরিগে নারায়ণ নারায়ণ দ্বারকায় ভবনে হরি দেখিলু নয়নে রুনা জুনা করিলু নত বাজে জয় জয় কৃষ্ণ কৃপা